নমস্কার আপুনি চাই আছে দ্রুত সংবাদ মই জয়ন্ত মাধব গোস্বামী নুনমাতির ডাবল মার্ডার কাণ্ডৰ হত্যাকারী বন্দনা কলিতার জামিন খারিজ হওয়ার সম্ভাবনা বন্দনার জামিনের বিরুদ্ধে উচ্চতম ন্যায়ালয়ের কাক চাপিব মহানগর আরক্ষী কামরূপ সত্র আদালতত গোচরটোর ভুল ব্যাখ্যা হওয়ার দাবি মহানগর আরক্ষী গ্রেপ্তারের পিছতে মনির খানক মহানগর আরক্ষী আর সিআইডিএ মারাথন জেরা করে যদিও এই পর্যন্ত মনির খানে কোনো কথা স্বীকার করা নাই সোমবারে দিসপুর আরক্ষী সিআইডি আর ফরেন্সিকর দলে পূর্বাশা এপার্টমেন্টর ফ্লেটলে গই তদন্ত করার বিভিন্ন স্থানত ফিঙ্গারপ্রিন্ট সংগ্রহ করে আজি আদালতত হাজির করা হব মনির খানক রাজনৈতিক নেতার আশীর্বাদ পুষ্ট মনির খানক রক্ষণাবেক্ষণ দিয়েছিল বিধায়ক ভিনিহিয়েকে মনির খানক খুড়াকর জীয়েকক বিয়া পাতিছিল এজন বিধায়কে এগৰাকী বিধায়কৰ খুলখেলিয়ে ঘোৱাৰ বাবে দহ দিনে গ্ৰেপ্তাৰ হোৱা নাছিল মনির খান এই বিস্ফোৰক অভিযোগ নৃশংস হত্যাৰ বলি হোৱা অঞ্জু দৰ্জীৰ পৰিয়ালৰ মূল অভিযুক্ত মনিৰক ফাঁচী প্ৰদানৰ দাবী ভুক্তভোগীৰ পৰিয়ালৰ উত্তৰ কাশীৰ সুৰংগত 41 জন শ্ৰমিক আবদ্ধ হৈ থকাৰ 10 দিন উদ্ধাৰ কাৰ্যত জড়িত সংস্থাসমূহে টানেলত 6 ইঞ্চিৰ লাইফলাইন পাইপ সংস্থাপন কৰিবলৈ সক্ষম হৈছে আবদ্ধ শ্ৰমিকলৈ খিচিৰি আৰু পানী প্ৰেৰণ কৰিছে উদ্ধাৰকাৰী দলে আবদ্ধ শ্ৰমিকসকলৰ সৈতে যোগাযোগৰ বাবে দুটা চাৰ্জাৰ সহ এটা ৱাকি টকি পঠিওৱা হৈছে ইপিনে আবদ্ধ শ্ৰমিকৰ উদ্ধাৰ কাৰ্যত ব্যৱহাৰ কৰা হৈছে ৰবট উদ্ধাৰস্থলীলৈ DRDOয়ে প্ৰেৰণ কৰিছে দুটাকৈ ৰবট অত্যাধুনিক ভাৰ্টিকেল ড্ৰিলিং মেচিন অনা হৈছে ঘটনাস্থলীলৈ আজিৰ ভিতৰতে চিল্কিয়াৰা সুৰংগত আবদ্ধ হৈ থকা 41 শ্ৰমিকক উদ্ধাৰৰ পূৰ্ণ সম্ভাৱনা আছে সম্প্ৰতি সুস্থ অৱস্থাত আছে আবদ্ধ আটাইকেইজন শ্ৰমিক সুৰংগৰ ভিতৰত আবদ্ধ হৈ থকা শ্ৰমিকসকলে প্ৰেৰণ কৰিছে ভিডিঅ' তেজপুৰৰ পঞ্জাব নেশ্যনেল বেংকত অগ্নিকাণ্ড বেংকটোৰ খিৰিকীৰে ধোঁৱা প্ৰত্যক্ষ স্থানীয় লোকৰ বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত জুই লগাৰ সন্দেহ অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিৰ্বাপন আজিৰে পৰা মৰিগাঁও তিনিদিনীয়াকৈ আছুৰ অষ্টাদশ অধিৱেশন আছুৰ প্ৰায় 10 সহস্ৰাধিক প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিব অধিৱেশনত পূৰ্বে লোৱা কেইবাটাও সিদ্ধান্ত কাৰ্যকৰী কৰাৰ সম্ভাৱনা তেলেঙ্গানাত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ বিশাল ৰোড শ্ব বিজেপিৰ 25টা প্ৰতিশ্ৰুতিৰ ভিতৰত আছে ছমাহৰ ভিতৰত তেলেঙ্গানাত ইউনিফৰ্ম চিভিল কোড কাৰ্যকৰী কৰা মুছলমানৰ 4% সংৰক্ষিত আসন বাতিল কৰি OBC দলিত আৰু ST ৰ বাবে সংৰক্ষণৰ কোটা বৃদ্ধিৰ প্ৰতিশ্ৰুতি ক্ৰমাৎ সুস্থ হৈয়ে পুনৰ ছবিৰ কামত ব্যস্ত জুবিন গাৰ্গ জন্মদিনৰ পিছতে লণ্ডনত জুবিনৰ চিকাৰ লণ্ডনত হাড় কপোৱা জাৰৰ মাজতে চলিছে অসমীয়া ছবি চিকাৰৰ শ্বুটিং ছবিৰ শ্বুটিঙৰ মাজতে অভিনেতা সিদ্ধাৰ্থ শৰ্মাৰ সৈতে ধেমেলীয়া সময় পাৰ কৰিছে জুবিন গাৰ্গে মধ্যপ্ৰদেশৰ গোৱালিয়ৰত দিন দুপৰতে যুৱতীক অপহৰণ পেট্ৰল পাম্পৰ পৰা এগৰাকী যুৱতীক অপহৰণ বাইকত অহা দুৰ্বৃত্তৰ পেট্ৰল পাম্পৰ কৰ্মচাৰী গ্ৰাহকৰ সন্মুখতে সংঘটিত হয় ভয়ংকৰ ঘটনা CC কেমেৰাত বন্দী হৈছে যুৱতীগৰাকী বলপূৰ্বক বাইকত উঠাই লৈ যোৱাৰ দৃশ্য অন্ধ্ৰপ্ৰদেশত বিধ্বংসী অগ্নিকাণ্ডৰ নিমিষতে ভস্মীভূত হ'ল মাছমৰীয়াৰ 36খন নাও অগ্নিকাণ্ডত আন 9খন নাও হৈছে ক্ষতিগ্ৰস্ত বিশাখাপট্টনমৰ মাছধৰা বন্দৰত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা এইবাৰ বিলাসী বাহন নহয় চাইকেলৰ টিউবত ভৰাই ড্ৰাগছ সৰবৰাহৰ চেষ্টা বঙাইগাঁৱৰ বৈতামাৰীত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযানত ধৰা পৰিল ড্ৰাগছ সৰবৰাহৰ নতুন কৌশল ধুবুৰীৰ পৰা গুৱাহাটীমুখী আল্ট্ৰাবাছত আহি আৰক্ষীয়ে অভিযান চলাই জব্দ কৰে ড্ৰাগছ ভৰ্তি 24টা কণ্টেইনাৰ চামগুৰিত কুখ্যাত ড্ৰাগছ মাফিয়া গ্ৰেপ্তাৰ আৰক্ষীৰ জালত ড্ৰাগছ মাফিয়া হেকমত আলী বাজিয়া গাঁৱত চলিছিল আৰক্ষীৰ অভিযান চামগুৰি আৰু খাটোৱাল আৰক্ষীৰ যৌথ অভিযান একমতৰ ঘৰৰ পৰা জব্দ কৰা হয় বৃহৎ পৰিমাণৰ ড্ৰাগছ ধুবুৰী ছাগলীয়াত গ্ৰেপ্তাৰ ড্ৰাগছ সৰবৰাহকাৰী ধৃত ড্ৰাগছ সৰবৰাহকাৰীটোৰ ঘৰ পশ্চিমবংগত ধৃত জাকিৰ হুছেইনৰ ঘৰ কোচবিহাৰৰ ঝাওকুটিত জাকিৰৰ পৰা ড্ৰাগছসহ পালচাৰ বাইক জব্দ বাইকেৰে বংগৰ পৰা অসমত প্ৰৱেশ কৰিছিল জাকিৰে আন্তঃৰাষ্ট্ৰীয় শিশু দিৱসৰ দিনটোতে নীলা হৈ পৰিল অসম বিধানসভা ভৱন আন্তঃৰাষ্ট্ৰীয় শিশু দিৱস উপলক্ষে এইদৰে সজাই পৰাই তোলা হ'ল অসম বিধানসভা ভৱন ব্যতিক্ৰম নহ'ল অসম আৰক্ষীৰ মুখ্য কাৰ্যালয় ইউনিচেফৰ গ' ব্লু অভিযানৰ অংশ হিচাপে এই পদক্ষেপ উত্তৰ প্ৰদেশত নিষিদ্ধ হালাল যোগী আদিত্যনাথ চৰকাৰে সমগ্ৰ ৰাজ্যৰ হালাল প্ৰমাণ পত্ৰ সম্পূৰ্ণৰূপে নিষিদ্ধ কৰিছে 17 নৱেম্বৰত উত্তৰ প্ৰদেশ আৰক্ষীয়ে লক্ষ্ণৌৰ হজৰতগঞ্জ থানাত হালাল প্ৰমাণ পত্ৰ থকা প্ৰতিষ্ঠানসমূহৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ 15 বছৰৰ পিছত মুকলি হ'ল গণেশগুৰিৰ উড়ন সেতুৰ তলৰ পাৰ্কিং 2008 চনৰ ধাৰাবাহিক বিস্ফোৰণৰ পিছতে বন্ধ কৰি দিয়া হৈছিল উড়ন সেতুৰ তলৰ পাৰ্কিং নিশা হাইলাকান্দিৰ চিপৰ হাংগন গাঁৱত অগ্নিকাণ্ড জুইত ভস্মীভূত কেইবাটাও ঘৰ নাজিৰ হুছেইনৰ মজুমদাৰৰ ঘৰৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত শ্বৰ্ট চাৰ্কিটৰ ফলতে জুই লগাৰ সন্দেহ
মরিয়নি ধুদরালি দব দপায় জলিল বাহন হঠাৎ জ্বলি উঠিল এখন মহিন্দ্রা এক্সিভি 500 বাহন নকসারিপুর আমগুড়ি গৈ আছিল বাহনখন প্রথমটি প্রাণ রক্ষা পরে বাহনখনের গরাকীর সামান্য পরিমাণে অগ্নিদগ্ধ হয়ে বাহনখনের গরাকী দাদুল মেস চিকিৎসাধীন গোলকগঞ্জ চুরাং ফোন সহায়জনক আটক লোকজনের পর উদ্ধার 56 লাখ টাকার ফোন আটকাধীন যুবকজন ভোগডাঙার আইনাল হক এখন বাইকেরে গৌরীপুর অভিমুখে গৈ থাকা অবস্থাত আরক্ষীয়ে আটক করে গোয়ালপাড়াত অব্যাহত হাতী মানুষের সংঘাত পশ্চিম মাতিয়ার বিগত 6 দিন ধরে একটা হাতী জাকে অবস্থান করে আছে সন্ধ্যা হওয়ার লগেলগে জনাঞ্চল আর ধাননি পথারত প্রবেশ করে পশ্চিম মাতিয়াত ইতিমধ্যে বিঘায় বিঘায় পকা ধান খাই তহিলং করেছে হাতীর জাকে দেওবারে উন্মোচন হয় যুব প্রজন্মের লেখক উজ্জ্বল দীপলু গগৈ গ্রন্থ ব্লু ভিও ফাইল গুয়াহাটি প্রেস ক্লাবত উন্মোচন করা হয় গ্রন্থখনি অনুষ্ঠানত উন্মোচক হিসাবে উপস্থিত থাকে ময়ূর বরা ডক্টর অরিন্দম বরকটকী ডক্টর মন্ত কুমার বরা লেখক উজ্জ্বল দীপলু গগৈর এইখন হচ্ছে তৃতীয় গ্রন্থ রাস মহোৎসবের মাজত মাথো কেটামান দিন রাজ্যের চৌদিকে চলিছে রাস মহোৎসবের প্রস্তুতি বাইহাটা চারিআলির পানীতে মাতো চলিছে রাসের প্রস্তুতি নামনি অসমের অন্যতম রাস মহোৎসবখনিয়ে এইবেলি ভরি দিলে হীরক জয়ন্তী বর্ষত শ্রীকৃষ্ণের রাস মহোৎসবের মাজত মাত্র 5টা দিন রাজ্যের চৌদিশে প্রতিটি রাস মঞ্চত চলিছে কংসবধর আখরা চলিছে কৃষ্ণ বন্দনা তিয়কর হরিদেব কলাক্ষেত্রত আয়োজন করা হয়েছে 53 সংখ্যক রাস মহোৎসবর দুপর নিশালকে আখরাত ব্যস্ত হয়েছে যুবক যুবতী শোণিতপুরের মিছামারীর নবিল পথারগাঁওয়া দুদিনীয়া কার্যসূচীরে রাস অহা 26 আর 27 নভেম্বর শ্রীকৃষ্ণের রাস মহোৎসবের আয়োজন রাসর আখড়াত ব্যস্ত হয়েছে গাঁওখনের জিয়রী বুয়ারী সকল গায়ন বায়নের খোল তালর শব্দর তালে তালে চলিছে রাসর আখড়া তিনিদিনীয়া কার্যসূচীরে আজিরে পর আছো অষ্টাদশ মরিগাঁও অধিবেশন ইতিমধ্যে অধিবেশনের প্রস্তুতি প্রায় সম্পূর্ণ অধিবেশনত অংশগ্রহণ করব আছো 10 সহস্রাধিক প্রতিনিধি চাহ বাগিচার মেচিনে পুরাণ প্রাণ কাঢ়িলে এজন শ্রমিকর পেঙেরীর 1 নম্বর অম্বিকাপুরত শোকাবহ ঘটনা চাহ গছর কলম কটা মেচিনত তীক্ষ্ণ ব্লেডে প্রাণ ললে অমিত গোয়ালা নামৰ শ্রমিকর শ্রমিকজনের মৃত্যুর পিছতে পলায়ন করে বাগিচার মালিকে ইফালে কলম কটা মেচিনত শ্রমিকর মৃত্যুর পিছতে প্রশ্ন উত্থাপিত হয়েছে প্রকৃততে কিমান সুরক্ষিত কলম কটা মেচিন প্রায় এবছর পূর্বেও কলম কটা মেচিনত লাগি মৃত্যু হয়েছিল এজন লোকর পেঙেরীর ঘটনার পিছতে রাজ্যজুড়ে সৃষ্টি হয়েছে প্রতিক্রিয়া মহানগরীর সিজুবাড়ী 33 বছরীয় শিশুক অপহরণ করে দুর্বৃত্তই দেওবারে বিয়লি পথত ককায়েকর সঙ্গে খেলি থাকা অবস্থাত অপহরণ করে শিশুটিক অপহৃত শিশুটিক অবশেষত উদ্ধার করবলে সক্ষম হয় মহানগর ক্রাইম ব্রাঞ্চে উদ্ধার করে শিশুটিক শিশু অপহরণ করা দুর্বৃত্তই সেনার পোশাক পরিধান করে আহিছিল বাইকেরে অহা মুহূর্ততে শিশুটিক লৈ উধাও হয়েছিল দুর্বৃত্ত ঘটনার সময় শিশুটির ককায়েকও আছিল উপস্থিত আরক্ষীয়ে উদ্ধার করবলে সক্ষম হয় শিশুটিক সিজুবাড়ির অপহৃত শিশুটিক দক্ষিণগাঁও অভিমুখে লৈ যোৱাৰ সন্দেহ প্রকাশ কৰিছিল মাতৃয়ে এই সম্পর্কত হাতীগাঁও আরক্ষী থানাত এজাহার দাখিল করে পরিয়ালৰ লোকে ক্রাইম ব্রাঞ্চত তৎপরতাত শিশুটিক উদ্ধার করা হয় বিশ্বকাপ ফাইনেলত অস্ট্রেলিয়ার হাতত ভারত পরাস্ত হওয়ার পিছতে শোকত ভাগি পৰিছে দেশবাসী ঠায়ে ঠায়ে ভারতের পরাজয়ের পিছতে একাংশই মুণ্ডন করা দেখিলে পোৱা হল আন একাংশ অনুরাগীয়ে ভারতের পরাজয় গ্লানি সহিব নোৱাৰি ভাঙিলে টিভি বিশ্বকাপ ফাইনেলত ভারতের পরাজয়ের পিছতে ডিব্রুগড়ের রাজপথত টিভি ভাঙি ক্ষোভ অনুরাগীর পাঁচালির বাবুয়া মিলর সমীপর রাষ্ট্রীয় ঘাইপথত সাবির খান নামৰ এজন যুবকে ঠেকেছি ঠেকেছি ভাঙিলে ঘরের টিভি টিম ইন্ডিয়া প্রদর্শনক প্রশংসা কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর খেলত জয় আর পরাজয় দুইটাই থাকে প্রকৃত ক্রীড়াবিদে মানসিকতার উভয় পরিস্থিতিতে নিজকে অধিক শক্তিশালী করে তোলে এই মন্তব্য কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর টিম ইন্ডিয়ার প্রদর্শনক লৈ কিং খানৰ টুইট টিম ইন্ডিয়ার উন্নত প্রদর্শনক লৈ ধন্যবাদ শাহরুখ খানৰ খেলত হরা আর জিকা দুইটাই থাকে টিম ইন্ডিয়া আপনাদের প্রদর্শনে আমাক গৌরবান্বিত করে তুলিছে পথ দুর্ঘটনাত এগারী মহিলার মৃত্যুক লৈ উত্তপ্ত ডিব্রুগড় ডিব্রুগড় সদর থানার সম্মুখত উত্তপ্ত পরিস্থিতি পথ অবরোধ করে প্রতিবাদ সাব্যস্ত করে একাংশ লোকে দুর্ঘটনা সংঘটিত করা লোকের বিরুদ্ধে আরক্ষী ব্যবস্থা নোলার ক্ষোভ রাইজর দেওবারে সন্ধিয়া এটা দুর্ঘটনাত আহত হয়েছিল লাবণ্য তাঁতি নামৰ মহিলাগৰাকী পিছত নিশা চিকিৎসালয়ত মৃত্যু হয় মহিলাগৰাকীৰ মৃত্যুৰ পিছতে উত্তেজিত ৰাইজে পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে মহিলাগৰাকীৰ পৰিয়ালক ক্ষতিপূৰণ দিয়াৰ দাবী জনায় ৰাইজৰ দলৰ নতুন কাৰ্যসূচী আৰম্ভ ৰাইজৰ মাজলৈ ৰাইজৰ দল কাৰ্যসূচী দলটোৰ শিৱসাগৰৰ ৰংঘৰৰ পৰা আৰম্ভ হৈছে যাত্ৰা দলটোৰ সভাপতি অখিল গগৈয়ে ৰংঘৰৰ চৌহদত সেৱা লৈ শুভাৰম্ভ কৰে কাৰ্যসূচী ম্যানমারত অব্যাহত আছে বিদ্রোহী শক্তি এম এন ডি এ এর আক্রমণ সামরিক শাসক জুন্তাই ঠায়ে ঠায়ে বিদ্রোহী শক্তির হাতত পরাস্ত হবলৈ আরম্ভ করেছে হাজার হাজার লোকে ত্যাগ করেছে দেশ চীন থাই সীমান্তত ভিড় করেছে শরণার্থী
ইফালে মিয়ানমারৰ বেংকৰ সন্মুখত লানি নিছিগা মানুহৰ খাৰি বেংকৰ পৰা মুদ্ৰা উলিয়াবলৈ ভিৰ কৰিছে ৰাইজে বৰ্মিজ আৰ্মিৰ লেফটেনেন্ট কৰ্নেল এজনক গ্ৰেপ্তাৰ অসামৰিক পোছাক পিন্ধি চীনলৈ পলায়নৰ চেষ্টা কৰিছে চীন সীমান্তৰ চান প্ৰদেশ দখল কৰিলে এম এন ডি এ এ চীন সীমান্তৰ গেট বাৰ্মিজ আৰ্মিৰ পৰা দখলত ললে বিদ্ৰোহী এম এন ডি এ ৰাষ্ট্ৰসংঘৰ তথ্যমতে ম্যানমাৰৰ সামৰিক অভ্যুত্থানৰ পাছৰে পৰা দেশখনত এক নিযুততকৈ অধিক লোক স্থানচ্যুত হৈছে প্ৰতি নিশা জখলাবন্ধাৰ ৰাঙলত ভয়ংকৰ পথ দুৰ্ঘটনা চোৰাংগৰু সৰবৰাহ কৰা বাহন দুৰ্ঘটনাত পতিত দুৰ্ঘটনাত থিতাতে মৃত্যু কেইবাটাও গুৰধনৰ দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰে চালক হেণ্ডিমেনে মণিপুৰৰ ইম্ফল বিমানবন্দৰত অচিনাক্ত ড্ৰোন সদৃশ যন্ত্ৰৰ বাবে স্থগিত ৰাখিবলগীয়া হ'ল বিমানৰ উৰণ দেওবাৰে দুপৰীয়া 2:40 পৰা ইম্ফল আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ ওপৰত দেখিবলৈ পোৱা হৈছিল এনেধৰণৰ কিছু সামগ্ৰী ইম্ফললৈ অহা ইণ্ডিগ' বিমানৰ যাত্ৰা বাতিল কৰিবলগীয়া হয় মটৰচাইকেল চলাই পথ দুৰ্ঘটনা বিৰুদ্ধে সজাগতা পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ বিশ্ব স্মৃতি দিৱস উপলক্ষে পথ দুৰ্ঘটনাৰ বিষয়ে সজাগতাৰ চেষ্টা আমিনগাঁৱৰ পৰা হাজু হৈ শুৱালকুছিলৈ কৰিলে মটৰচাইকেল যাত্ৰা স্কিল মানে কেৱল কাঠ মিস্ত্ৰী পকা মিস্ত্ৰী নহয় স্কিল বুলি ক'লে ডাক্তৰ ইঞ্জিনিয়াৰ সকলো নহয় এই মন্তব্য শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ পূব কামৰূপ মহাবিদ্যালয়ৰ সোণালী জয়ন্তী অনুষ্ঠানত ভাগ লৈ শিক্ষামন্ত্ৰীৰ সাৰগৰ্ভ ভাষণ গোৱালপাৰা চহৰৰ ব্ৰহ্মপুত্ৰৰ পাৰত উদযাপন কৰিলে ছট পূজা দেওবাৰৰ বিয়লিৰ পৰা অগণন লোকে ভিৰ কৰে নদীৰ পাৰত সোমবাৰে পুৱতি নিশাৰ পৰাই সূৰ্য উদয় হোৱালৈকে পূজা কৰে ভক্তসকলে 2022 চনত দেশত 168,491 জন লোক পথ দুৰ্ঘটনাত নিহত হৈছে ইফালে চলিত বৰ্ষৰ যোৱা 10 মাহত 6,001 দুৰ্ঘটনা সংঘটিত হৈছে অসমত বিভিন্ন পথ দুৰ্ঘটনাত মৃত্যু হৈছে 2,600 জন লোকৰ আহত হৈছে প্ৰায় 4,800 জন লোক মন্তব্য পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা সাময়িকভাৱে বন্ধ এই কথা ঘোষণা কৰে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে দাঁত কুঁৱলীৰ বাবে চলাব পৰা নাই ফেৰী সেৱা ব্যাহত হোৱাত পাৰঘাটত যাত্ৰীৰ হাহাকাৰ যোৰহাটত হিন্দু আৰু মুছলমান লোকসকলে মিলি অনুষ্ঠিত কৰিলে ভাওনা যোৰহাট ককিলামুখৰ টকৰু চুকত অনুষ্ঠিত হ'ল সীতাহৰণ নাট নৱোদয় মিলিত সমাজৰ সোণালী জয়ন্তী বৰ্ষৰ সামৰণি অনুষ্ঠানত ভাওনা পৰিৱেশন অন্ধ্ৰপ্ৰদেশৰ বিশাখাপট্টনমত সংঘটিত হৈছে অগ্নিকাণ্ড বিশাখাপট্টনমৰ এটা বন্দৰত থকা মাছ মৰা নাৱত লাগিল জুই এই ভয়ংকৰ অগ্নিকাণ্ডত প্ৰায় 40খন নাৱৰ ক্ষতি সাধন এতিয়া উত্তৰাখণ্ডৰ সুৰংগত আবদ্ধ হৈ আছে 40জনকৈ শ্ৰমিক প্ৰথমবাৰৰ বাবে খিচিৰি প্ৰদান কৰা হৈছে শ্ৰমিকসকলক দিয়া হৈছে ৱাকি টকি নিউজাৰ্চি আৰু নিউয়ৰ্কত ছট পূজা পালন কৰিলে হিন্দু ধৰ্মাৱলম্বী লোকসকলে পুৱাই নিউজাৰ্চিৰ এডিনছনৰ পাপিয়ানি পাৰ্কত ছট পূজা উদযাপন কৰে ভাৰতীয় লোকসকলে ছট পূজা উপলক্ষে জল ফ্ৰণ্টত দেখিবলৈ পোৱা হ'ল অভাৱনীয় ভিৰ গাজাৰ আল চিফা হস্পিটেলৰ তলত আৱিষ্কাৰ হৈছে হামাছৰ সুৰংগ হস্পিটেলখনৰ তলত আৱিষ্কাৰ কৰা সুৰংগটোৰ দৈৰ্ঘ্য 55 মিটাৰ হামাছে সুৰংগটোৰ পৰাই চলাই আহিছিল আক্ৰমণৰ পৰিকল্পনা ইতিপূৰ্বে IDFএ দাবী কৰিছিল হস্পিটেলৰ তলত সুৰংগ থকাৰ কথা ইজৰাইল ডিফেন্স ফৰ্চৰ অভিযানত আল চিফা হস্পিটেল কমপ্লেক্সৰ 10 মিটাৰ তলত উদ্ধাৰ হৈছে সুৰংগ হামাছে সুৰংগটোৰ ভিতৰত বিভিন্ন প্ৰতিৰক্ষা ব্যৱস্থা স্থাপন কৰিছিল ব্লাষ্ট প্ৰুফ দুৱাৰ গুলীচালনাৰ ছিদ্ৰ আদি কৰি দেখিবলৈ পোৱা হৈছে ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিঅ' গুটেৰেছে যুদ্ধবিৰতিৰ আহ্বান জনাই ইজৰাইলে এতিয়াও যুদ্ধবিৰতিৰ প্ৰস্তাৱক মানি লোৱা নাই মধ্যপ্ৰাচ্যত ইজৰাইল হামাছ যুদ্ধই সৃষ্টি কৰিছে ভয়ংকৰ সংকট যুদ্ধত মৃত্যু হৈছে 14,000ৰো অধিক অসামৰিক লোকৰ দেওবাৰে গাজাৰ আল চিফা হস্পিটেলৰ পৰা 31টা শিশুক স্থানান্তৰ কৰা হৈছে আটাইকেইটা শিশু অকালতে জন্ম হোৱা বুলি প্ৰকাশ ইজৰাইল সেনাই হামাছক বিচাৰি অভিযান চলাই আছে হস্পিটেলখনত 250তকৈ অধিক ৰোগী আছে হস্পিটেলখনত আল চিফা হস্পিটেলৰ পৰা অপৈণত 31টা শিশুক ইজিপ্তলৈ স্থানান্তৰ কৰা হৈছে এতিয়াও হস্পিটেলখনত আবদ্ধ হৈ আছে বহু সংকটজনক ৰোগী হস্পিটেলখনলৈ ইজৰাইলী সেনাই যোগান ধৰিছে ইন্ধন একেদৰে জৰ্ডানে প্ৰদান কৰিছে চিকিৎসা সামগ্ৰী শনিবাৰে আল চিফা হস্পিটেল পৰিদৰ্শন কৰিলে বিশ্ব স্বাস্থ্য সংস্থাৰ প্ৰতিনিধিয়ে চিকিৎসালয়খন পৰিদৰ্শন কৰি অস্বাস্থ্যকৰ পৰিৱেশ দেখিবলৈ পাই প্ৰতিনিধি দলটোৱে ৰোগীসকলক হস্পিটেল খালী কৰাৰ নিৰ্দেশ দিয়া ইজৰাইলৰ সেনাক সমালোচনা প্ৰতিনিধি দলৰ ইজৰাইলৰ সৈন্যই উত্তৰ গাজাত 35টা সুৰংগ আৱিষ্কাৰ কৰিছে সুৰংগকেইটাৰ পৰা বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে গাজাত থকা হামাছৰ বিক্ৰীয়াৰ ঘৰৰ তলতো আৱিষ্কাৰ কৰিছে সুৰংগ সুৰংগসমূহৰ যোগেদি চলা ফুৰা কৰি আছে হামাছ ইজৰাইলৰ বাহিনীয়ে হামাছৰ এটা সামৰিক শিবিৰতো অভিযান চলায় শিবিৰটোৰ পৰা গোলা বাৰুদ আৰু হামাছৰ নথি পত্ৰ উদ্ধাৰ কৰে 7টা ৰকেট লাঞ্চাৰ আৰু অস্ত্ৰ ভাণ্ডাৰো উদ্ধাৰ ইফালে শৰণাৰ্থী শিবিৰত হামাছে চলোৱা এক আক্ৰমণত প্ৰতিহত কৰিছে ইজৰাইলে
পণবন্দীক আবদ্ধ কৰি ৰখা একাংশ অট্টালিকাত ইজৰাইল ডিফেন্স ফৰ্চে আক্ৰমণ চলায়। হামাছৰ সন্ত্ৰাসবাদীয়ে ইজৰাইল সেনাক তীব্ৰ প্ৰত্যাহ্বান জনায়। বহু পণবন্দী শীঘ্ৰেই উদ্ধাৰৰ সম্ভাৱনা আই ডি এফৰ। হামাছে পণবন্দী কৰা লোকসকলক এতিয়াও উদ্ধাৰ কৰিব পৰা নাই। ইজৰাইল ডিফেন্স ফৰ্চে তথ্য লাভ কৰিছে পণবন্দী ৰখা স্থানসমূহৰ। বহু পণবন্দী সুৰংগৰ তলতে আবদ্ধ কৰি ৰাখিছে হামাছে। এতিয়াও 240 জনৰ লোক পণবন্দী হৈ থকাৰ সম্ভাৱনা। গাজাৰ হামাছৰ দ্বাৰা পৰিচালিত চৰকাৰ বহু কাৰ্যালয় ধ্বংস কৰিছে ইজৰাইলে। হামাছৰ সকলো কাৰ্যালয় সম্পূৰ্ণৰূপে ধ্বংস কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে। হামাছৰ তথ্য অনুসৰি ইজৰাইলৰ বোমা বিস্ফোৰণত কমেও 13,000 পেলেষ্টাইনী নিহত হৈছে। হামাছ পৰিচালিত চৰকাৰে প্ৰকাশ কৰা তথ্য অনুসৰি অতি কমেও 5,500 শিশুৰ মৃত্যু হৈছে। ইফালে 1,00,000 লোক থকা জাবালিয়াৰ এটা শিবিৰত হামাছে আক্ৰমণ কৰাৰ তথ্য। হামাছৰ সন্ত্ৰাসবাদীৰে তীব্ৰ যুদ্ধ চলি আছে জামালিয়াত। আঘোণ মাহ অহাৰ লগে লগে সোণোৱালী হৈছে পথাৰ। সোণগুটিৰে সোণোৱালী হৈ পৰা আঘোণৰ পথাৰত চহা কৃষক দাৱনীৰ সীমাহীন ব্যস্ততা। নগাঁৱৰ কঠীয়াতলীৰ কৃষকসকলো ব্যস্ত হৈছে হেঁপাহৰ খেতিডৰা চপোৱাত। তেজপুৰত জাহাজঘাট, ফৰেষ্টঘাট, গণেশঘাট, দেৱীসিং ঘাটত ছট পূজা পালন। একেদৰে হনুমান মন্দিৰৰ সমীপৰ ব্ৰহ্মপুত্ৰৰ ঘাটতো ছট পূজাৰ বাবে ভিৰ কৰিলেহি ভক্তসকলে। পূজাস্থলীসমূহত পুৱাৰে পৰা ভিৰ হোৱা পৰিলক্ষিত হয়। ডুমডুমাৰ নাহৰজান গাঁৱত বন্যহস্তীৰ আক্ৰমণত নিহত এজন লোক। দেওবাৰে পুৱতি নিশা ধাননি পথাৰত বন্যহস্তীয়ে উপদ্ৰৱ চলায়। হাতীৰ জাকটোক খেদিবলৈ যোৱাৰ সময়তে হাতী আক্ৰমণ কৰে অমৃত তাঁতী নামৰ লোকজনক কোৱা স্থানীয় লোকে প্ৰত্যক্ষ কৰে মৃতদেহ। কাৰ্বি আংলঙত দেওবাৰে কংগ্ৰেছৰ বৃহৎ যোগদান সভা। এই যোগদান সভাত 600+ বিজেপি নেতাকৰ্মীয়ে কংগ্ৰেছত যোগদান কৰে। আন কেইবাটাও দলৰো কৰ্মীয়ে যোগ দিয়ে কংগ্ৰেছত। অসন্তুষ্ট বহু বিজেপি নেতাকৰ্মীৰ যোগদানে কংগ্ৰেছৰ হাত শক্তিশালী কৰিলে কাৰ্বি আংলঙত। দেওবাৰে দিন দুপৰতে ৰহাৰ হাৰিয়ামুখ কুমাৰ গাঁৱত জব্দ গৰুভৰ্তি বাহন। এখন টাটা ডিআই বাহনৰ পৰা জব্দ 9টা গৰু। ৰাইজে আটক কৰি গাড়ীসহ চমজাই দিলে আৰক্ষীক। গোলাঘাটত চলন্ত ট্ৰেইনৰ খুন্দাত মৃত্যু। এজনৰ ডনবস্কো স্কুলৰ সমীপত সংঘটিত হয় শোকাবহ ঘটনা। নামনি মোৱা বিজি এক্সপ্ৰেছৰ খুন্দাত মৃত্যু হয় আদিত্য মজুমদাৰ নামৰ যুৱকজনৰ প্ৰাতঃভ্ৰমণৰ বাবে ওলাই গৈছিল যুৱকজন। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণে বনৰীয়া হাতীজাকে তহিলং কৰিছে খেতিপথাৰ। কাৰ্বি পাহাৰৰ পৰা নামি অহা হাতীজাকে নষ্ট কৰিছে পথাৰৰ পকা ধান। কাৰ্বি আংলঙৰ ইংলে পথাৰ অঞ্চলৰ প্ৰায় 20-30 বিঘা ধাননি পথাৰ তহিলং। তামোলপুৰৰ মাদাটানাত বনৰীয়া হাতীৰ আক্ৰমণত নিহত এজন। তামোলপুৰৰ মাদাটানাত সংঘটিত হয় কৰুণ ঘটনা। পুতুল বড়ো নামৰ লোকজন নিহত হয় হাতীৰ আক্ৰমণত। পুৱা ঘৰৰ বাহিৰত বহি থকা অৱস্থাতে হাতী আক্ৰমণ কৰে পুতুল বড়োক। ঘৰত থকা এখন চাৰিচকীয়া বাহনৰ নামত কাটিলে টোল টেক্স। মিছামাৰীৰ আব্দুল জিলানী নামৰ লোকজনৰ নামত কাটিলে টোল টেক্স। নাজিৰাখা টোল গেটৰ পৰা টেক্স কটা দেখুৱাই আছিল মেছেজ। একে নম্বৰৰ গাড়ী চলাই থকাৰ সন্দেহত গোচৰ লোকজনৰ। তিতাবৰত লেচেৰি কটা পোকৰ উপদ্ৰৱত দিশহাৰা কৃষক। লেচেৰি কটা পোকৰ উপদ্ৰৱত আধাতে ধান কাটিবলৈ বাধ্য হৈছে কৃষক। ধান উৎপাদনৰ ক্ষেত্ৰত অসমৰ ভিতৰতে সুনাম আছে তিতাবৰৰ। কিন্তু এতিয়া পোকৰ উপদ্ৰৱত কেঁচা ধান চপাবলগীয়াত হাহাকাৰ কৃষকৰ। চীন সীমান্তৱৰ্তী দক্ষিণ চান প্ৰদেশৰ এখন গেট বাৰ্মিজ কেনাৰ পৰা দখল কৰিছে বিদ্ৰোহীয়ে। বিদ্ৰোহী সংগঠনৰ মিত্ৰগোট ব্ৰাদাৰহুড এলায়েন্সৰ জয়। পেন শ্বেইং নামৰ চীন সীমান্তত গেটখন বৰ্তমান ব্ৰাদাৰহুড এলায়েন্সৰ হাতত। বাংলাদেশ সীমান্তৱৰ্তী অঞ্চলতো বিদ্ৰোহী সংগঠন আৰাকান আৰ্মীয়ে বাৰ্মিজ সেনাক বিপৰ্যস্ত কৰি তুলিছে। ব্ৰাদাৰহুড এলায়েন্সৰ অংশীদাৰ আৰাকান আৰ্মীয়ে বাৰ্মিজ সেনাৰ বৰ্ডাৰ গাৰ্ডৰ এটা চকী দখল কৰিছে ৰাখাইন প্ৰদেশত। বাৰ্মিজ সেনাৰ বিৰুদ্ধে স্থানীয়ভাৱে গঠিত পিপলছ ডিফেন্স ফৰ্চ PDFৰ সৈতে চীন ডিফেন্স আৰ্মীয়ে চলোৱা আক্ৰমণত মিজোৰাম সীমান্তত চীন প্ৰদেশত ছত্ৰভংগ দিছে বাৰ্মিজ সেনাই। মিজোৰাম সীমামূৰীয়া অঞ্চলত থকা অৱস্থানসমূহ এৰিবলগীয়া হৈছে বাৰ্মিজ সেনাই। কায়াহ প্ৰদেশত বিদ্ৰোহী KNDFএ ইতিমধ্যে লৈকাও বিশ্ববিদ্যালয় বাৰ্মিজ সেনাৰ কব্জাৰ পৰা নিজৰ দখললৈ নিছে। বাৰ্মিজ সেনা আৰু KNDFৰ সংঘৰ্ষত 100 জন বাৰ্মিজ সেনা নিহত হোৱাৰ তথ্য পোহৰলৈ আহিছে। লগতে 38 জন বাৰ্মিজ সেনা জোৱানক KNDFএ বন্দী কৰিছে। PDFএ বিগত 2 সপ্তাহ ধৰি চলাই থকা আক্ৰমণত এখনৰ পিছত এখন চহৰ দখল কৰিছে। সকলো স্থানৰ পৰা পলায়ন কৰিবলগীয়া হৈছে বাৰ্মিজ সেনাই। এই পৰ্যন্ত 2 নিযুত লোক গৃহহীন হৈছে ম্যানমাৰত। সামৰিক জুন্তা চৰকাৰৰ বিৰুদ্ধে ম্যানমাৰত ভয়ংকৰ আক্ৰমণ। বাগুৰ ইয়াদাছ টাউনত চলোৱা আক্ৰমণত নিহত 40 জন বাৰ্মিজ সেনা। PDF আৰু মিত্ৰগোটে অধিকাৰ কৰিছে জুন্তা চৰকাৰৰ বহু কাৰ্যালয়। ইখনৰ পিছত সিখন প্ৰদেশ বিদ্ৰোহীৰ দখললৈ গৈছে।
গায়া প্ৰদেশত বিদ্ৰোহী শক্তি কে এন ডি এফৰ আক্ৰমণত বিধ্বস্ত বাৰ্মিজ সেনাৰ এখন যুঁজাৰু বিমান কে এইট ফাইটাৰ জেটখন কে এন ডি এফে গুলিয়াই বিধ্বস্ত কৰে। বিমানখনৰ এজন পাইলট খান থান্ট মেউক আটক কৰিছে বিদ্ৰোহী সংগঠন কাৰিনী আৰ্মি পি ডি এফ আৰু কে এন ডি এফে। ম্যানমারৰ চীন প্ৰদেশৰ পৰা মিজোৰামত প্ৰৱেশ কৰা বাৰ্মিজ সেনাৰ দলত গতাই দিলে ভাৰত চৰকাৰে। বাৰ্মিজ সেনাৰ হাতত গতাই দিলে পলায়ন কৰা দলটোক 29 জন বাৰ্মিজ সেনা জোৱানক দেওবাৰে ভাৰত চৰকাৰে চমজাই দিয়ে। ইয়াৰ পূৰ্বে বিগত সপ্তাহত 43 জন বাৰ্মিজ সেনা প্ৰৱেশ কৰিছিল মিজোৰামত। প্ৰথমটো গোটকো গতাই দিছিল ভাৰত চৰকাৰে। বাৰ্মিজ সেনাৰ এজন লেফটেনেণ্ট কৰ্ণেলকো গ্ৰেপ্তাৰ বিদ্ৰোহীৰ চীনলৈ পলায়নৰ সময়তে গ্ৰেপ্তাৰ কৰে কৰ্ণেলজনক। বাৰ্মিজ আৰ্মীৰ আহত সেনা জোৱানৰ খবৰ ল'বলৈ জুন্টা চৰকাৰৰ মুৰব্বী মিন আং লাই ইয়েঙে ৰাজধানী নাই পিডাউৰ সামৰিক হাস্পতালত চিকিৎসাধীন আহত জোৱানসকল। বিদ্ৰোহী শক্তি আৰু পি ডি এফৰ যৌথ অভিযানত নিহত হৈছে শ শ বাৰ্মিজ সেনা, আহত হৈছে হাজাৰ হাজাৰ জোৱান। আৰম্ভ হৈছে স্বাস্থ্যসেৱা উৎসৱ 2023। আজাৰা 30খন বিচনাযুক্ত আজাৰা প্ৰাথমিক চিকিৎসালয়ত মুকলি কৰা হৈছে স্বাস্থ্যসেৱা উৎসৱ। সাংসদ কুইন উজাই মুকলি কৰিলে স্বাস্থ্যসেৱা উৎসৱ 2023ৰ 22 নৱেম্বৰলৈ চলিব স্বাস্থ্যসেৱা উৎসৱ। ৰাজীৱ ভৱনত কংগ্ৰেছৰ বৃহৎ যোগদান কাৰ্যসূচী। কংগ্ৰেছত যোগদান কৰিলে টি এম চি অসমৰ লগতে বিভিন্ন দলৰ কেইবাগৰাকীও নেতাকৰ্মীয়ে। যোগদান অনুষ্ঠানত দুটা লোকসভা সমষ্টিত জয় নিশ্চিত বুলি মন্তব্য ভূপেন কুমাৰ বৰাৰ। 3 ডিচেম্বৰত নাম ঘোষণা কৰিব জিকা সমষ্টিত। সোমবাৰে মহানগৰীত পালন কৰিলে বিশ্ব স্মৃতি দিৱস। পথ দুৰ্ঘটনাত নিহতসকলক সোঁৱৰি প্ৰতি বছৰে বিশ্ব স্মৃতি দিৱস পালন কৰি অহা হৈছে। এই উপলক্ষে আই এছ বি টিৰ পৰা বিভিন্ন প্ৰান্তলৈ উলিওৱা হয় পথ সুৰক্ষা ৰেলী। অনুষ্ঠানত উপস্থিত থাকে পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্য। ঢেকিয়াজুলিৰ মনবৰ নাথ সামূহিক স্বাস্থ্য কেন্দ্ৰত অনুষ্ঠিত হ'ল স্বাস্থ্যসেৱা উৎসৱ। ৰাষ্ট্ৰীয় গ্ৰামীণ স্বাস্থ্য অভিযান মিছনৰ উদ্যোগত অনুষ্ঠিত হৈছে স্বাস্থ্যসেৱা উৎসৱ। গোৱালপাৰা চহৰৰ ব্ৰহ্মপুত্ৰ নদীৰ পাৰত ছট পূজা পালন। ছট পূজা উপলক্ষে পুৱাৰে পৰা ব্ৰহ্মপুত্ৰৰ পাৰত ভিৰ কৰে অজস্ৰ লোকে। বকুৰ হাঁহিমত এটা বনৰীয়া হাতী পোৱালীৰ মৃতদেহ উদ্ধাৰ। হাঁহিমৰ খিংৰা নৈৰ পাৰত উদ্ধাৰ হাতী পোৱালীটোৰ মৃতদেহ। অবৈধ বালি আৰু চেণ্ডগ্ৰেভেল খনন কৰা স্থানৰ সমীপত উদ্ধাৰ। হাতী পোৱালীটো দকৈ খনন কৰা স্থানত পৰি মৃত্যু হোৱাৰ অভিযোগ। বিজেপি বৰ্তমান দল নহয়, এটা চিণ্ডিকেটৰ কৰ্পৰেশ্যন। সোণাৰীত এই মন্তব্য সাংসদ গৌৰৱ গগৈ। গড়কাপ্তানি বিভাগ মুখ্যমন্ত্ৰীৰ হাতত ৰখাক লৈ কঠোৰ সমালোচনা। সোমবাৰৰ পৰা ৰাজ্যত আৰম্ভ হৈছে স্বাস্থ্যসেৱা উৎসৱ 2023ৰ। নগাঁৱৰ বুঢ়াগোহাঁইত থান খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটো পালন। চিকিৎসা কেন্দ্ৰটো পৰ্যবেক্ষণ কৰে গুৱাহাটীৰ পৰা যোৱা এটা দলে। শিক্ষা বিভাগৰ যুটীয়া সম্পাদক পুলভ পাটগিৰিকে ধৰি কেইবাজনো ব্যক্তি উপস্থিত থাকে। হাওড়া নিতাই পানীদিহিং মণ্ডল বিজেপিৰ বিশাল জনসভা। জনসভাত ভূপেন বৰাক তোলা ধুনা মন্ত্ৰী পীযুষ হাজৰিকাৰ। ভূপেন বৰা চতুৰ্থবাৰৰ বাবে হাৰিব বুলি মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ। দেওবাৰে নিশা কাজিৰঙাৰ 1 নম্বৰ শিলডুবিত উত্তপ্ত পৰিস্থিতি। হাতী খেদিবলৈ অহা বনকৰ্মী নুফুটিল গুলী। ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা এটা হাতীয়ে উপদ্ৰৱ চলাই আহিছে। চিপাঝাৰৰ নাৰিকলিত ভয়ংকৰ পথ দুৰ্ঘটনা। কৰৈগুৰিত দলঙৰ সমীপত ডাষ্টাৰ বাহন আৰু সেনাৰ বাহনৰ সংঘৰ্ষ। সেনাৰ বাহনত দুৰ্ঘটনাগ্ৰস্ত হৈছে থিতাতে নিহত হৈছে সঞ্জীৱ ডেকা নামৰ এজন। হিমাদ্ৰী হাজৰিকা নামৰ এগৰাকী মহিলাক সংকটজনক অৱস্থাত হাস্পতাললৈ প্ৰেৰণ। চামগুৰিৰ মধ্যপাৰাত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা। 127 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত থকা দেৱালত খুন্দিয়ালে বাহনে। দুৰ্ঘটনাগ্ৰস্ত বাহনখনত নিচাজাতীয় টেবলেট থকাৰ সন্দেহ। ম্যানমাৰত বাৰ্মিজ সেনাৰ কবলৰ পৰা দখল কৰিলে এটা কাৰাগাৰ। টি এন এল এ আৰু পি ডি এফৰ আক্ৰমণত তছ নছ বাৰ্মিজ আৰ্মী। জুন্টা চৰকাৰৰ বৃহৎ অস্ত্ৰ ভাণ্ডাৰো জব্দ কৰিছে টি এন এল এ আৰু পি ডি এফৰ বিদ্ৰোহীয়ে। আৰু গুৱাহাটীত গ্ৰেপ্তাৰ কোষ্টাৰিকা ড্ৰাগছ আসক্ত যুৱক। শ্বিলঙৰ নেহুত অধ্যয়নৰত যুৱকজনে কাৰাটে শিকাৰ নামত কৰিছিল প্ৰবঞ্চনা। দীৰ্ঘদিন ধৰি গুৱাহাটীতে আছিল যুৱকজন। কাৰাটে ক্লাবত জইন কৰাৰো নামত চুৰি কৰিছিল ধন। গ্ৰেপ্তাৰ হোৱা যুৱকজনৰ নাম ক্ৰিষ্টিয়াৰ ক্ৰিছ বেনিছ। আৰু এয়া আছিল দ্ৰুত সংবাদ। নমস্কাৰ।